12 বছৰ কাম কৰাৰ পিছত ধুবুৰী বা সাউথ সালমাৰাত কাম কৰা শিক্ষক শিক্ষয়িত্ৰী সকলেও নিজৰ লৰা ছোৱালীক এখন বহল পৃথিৱীৰ সন্ধান দিব বিচাৰে। সেইকাৰণে 12 বছৰ যিসকলে শিক্ষকতা সম্পূৰ্ণ কৰিলে ধুবুৰী আৰু সাউথ সালমাৰা জিলা যিসকলে ইচ্ছা কৰে সকলোকে নহয় তেওঁলোকক আমি 1/3 কৰি 3 বছৰত তেওঁলোকৰ গৃহ জিলা বা গৃহ জিলাৰ ওচৰৰ জিলালৈ লৈ আহিম। কাৰণ প্ৰত্যেকজন শিক্ষকে 12 বছৰ কাম কৰাৰ পিছত নিজৰ গৃহ জিলালৈ যাবৰ বাবে ইচ্ছা কৰে। গতিকে তেওঁলোকৰ বহুদিনীয়া দাবী এটাৰ আমি সমাধান কৰিম। আমাৰ 2 অক্টোবৰৰ পৰা পুলিচৰ দৌৰা আৰম্ভ হ'ব, ছেপ্টেম্বৰত এডিআৰি আৰম্ভ হ'ব, ডিসেম্বৰৰ ভিতৰত এডুকেশ্যনৰ লিষ্ট আৰম্ভ হ'ব, নৱেম্বৰত মেডিকেলৰ নিযুক্তিৰ কাম আৰম্ভ হ'ব। গতিকে 50,000 নিযুক্তি আমি লাইনত দি দিছোঁ আৰু আমাৰ কাৰ্যকালতে ইয়াক সম্পন্ন কৰিব চেষ্টা কৰিম যদি কোৰ্ট কেছ নহয়। জ্যেষ্ঠতা কাৰো নাই, জ্যেষ্ঠতা থাকিবই। তেওঁলোকতো মই আজি ক'লোৱেই যে জ্যেষ্ঠতাৰ ভিত্তিত এতিয়া তেওঁলোকে হেডমাষ্টাৰো হ'ব পাৰিব। মইতো তাতে ক'লোঁ আমি জ্যেষ্ঠতা কৰ্তন কৰা নাই। 6,000 এতিয়া হাইস্কুলৰ হেডমাষ্টাৰ পোষ্ট ওলাব। ইয়াত শিক্ষকসকলেও তাত জ্যেষ্ঠতাৰ ভিত্তিত আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ জ্যেষ্ঠতাটো ক'তো কমি নাযায়। কাৰণ যি স্কুলত আছিলে সেই স্কুলতে আমি তেওঁক নিযুক্তি দিছোঁ। গতিকে সেই স্কুলত ছিনিয়ৰিটি তেওঁ যিমান নম্বৰত আছিলে সেই নম্বৰতে তেওঁলোক ছিনিয়ৰিটি কৰ্তন হোৱাৰ কথাটো অহাই নাই। ময়ো তুচ্ছতাচ্ছিল্য কৰি দিলে হৈ যাব। মানে কোনো আপত্তি নাই, কিন্তু এইটো ইলেকশ্যনৰ আগত হ'ব নালাগে। এই যে গুৰু বন্দনা, এই গুৰু বন্দনাটো তেওঁ আজি ইমান দিন কৰিয়ে থাকিব লাগিছিল। ইলেকশ্যনৰ আগত কৰিলে মানুহে সন্দেহৰ চকুৰে চায়। গতিকে গুৰু বন্দনা জীৱনৰ আদৰ্শত সমাহিত হৈ থাকিব লাগে, ইলেকশ্যন ৰিলেটেড হ'ব নালাগে। যোৱা বছৰো কৰিব পাৰিলেহেঁতেন, তাৰ আগৰ বছৰো কৰিব পাৰিলেহেঁতেন, তাৰ আগৰ বছৰো কৰিব পাৰিলেহেঁতেন। আজি 78 বছৰেতো কংগ্ৰেছে কেতিয়াও গুৰু বন্দনা কৰা নাই। অসম আন্দোলনৰ সময়ত কিমান গুৰুক জেলত থৈছিলে তেওঁলোকে হিচাপ কৰক। আজি আপোনালোকে চাওক, যদি অসমত বিজেপি নাথাকিলেহেঁতেন ইমান গুৰুটো স্থায়ী নিযুক্তিও নহ'লহেঁতেন। গতিকে শিক্ষক দিৱসৰ আগত আটাইতকৈ ডাঙৰ গুৰু বন্দনাটো আমি কৰি দিম। মই এটাই ভাবোঁ, শিক্ষক দিৱসটো তেওঁলোকৰ কোনোবাই বৰ্জন কৰিব, কোনোবাই পাতিব। ধৰক মোৰ ঘৰৰ বিয়া, এতিয়া মই বিয়াখন পাতিম নে নাপাতিম সিদ্ধান্ত মোৰহে। শিক্ষক দিৱসটো চৰকাৰে থাপি দিয়া এটা বস্তু নহয়, এইটো নিজৰ দিৱস। এতিয়া নিজৰ দিৱসটো আজিকালি বহুত মানুহে নিজৰ দিৱস নিজেও নামাতে। বহুত বামুণ মানুহে আজিকালি নিজে লগুণো নলয়, হয় নহয়? বহুত মানুহে আজিকালি বিয়াখন কোৰ্টত গৈ পাতে, মন্দিৰ মছজিদত নাপাতে। গতিকে এইটো নিজৰ কথা যে নিজৰ দিৱসটো আমি পাতিম নে নাপাতিম, সেইটো নিজৰ সিদ্ধান্ত। কিন্তু এইটো এনেকুৱা সিদ্ধান্ত নহয় যে চৰকাৰৰ কিবা দিৱস, এইটো চৰকাৰী দিৱস নহয়। চৰকাৰেও পাতে বেলেগ কথা, কিন্তু শিক্ষক দিৱসটো শিক্ষকসকলৰ অনুষ্ঠান। তেওঁলোকে চৰকাৰী অনুষ্ঠানটো বৰ্জন কৰি তেওঁলোকে নিজৰ ধৰণে পাতিলে হ'ল। চৰকাৰৰ লগত ক'ৰবাত কিবা থাকিব পাৰে, কাৰণ আমাৰ অসমখন দুখীয়া প্ৰদেশ। সকলোকে সকলো সমস্যাটো আমি একেলগে সমাধান কৰিব নোৱাৰোঁ, কিন্তু শিক্ষক দিৱসটো চৰকাৰীটো বৰ্জন কৰি নিজে পাতিলেই হ'ল। এইটোতো কোনো, কাৰণ এইটো নিজৰ দিৱস, নিজে পাতোঁ নাপাতোঁ এইটো নিজৰ সিদ্ধান্ত। তাৰমানে গোটেই বস্তুটো পলিটিকেল নহয়। গতিকে মইতো উল্টাই আজি ভাষণত কৈছোঁ যে আপোনালোকে ৰাজনীতি নকৰিব। গতিকে কংগ্ৰেছ আৰু বিজেপিৰ পাৰ্থক্য আপোনালোকে চাওক। মই ইয়াত ভাষণত কি কৈছোঁ যে ৰাজনীতিৰ পৰা দূৰত থাকি নিষ্পেষিত শোষিত পৰিয়ালৰ ছাত্ৰ ছাত্ৰীক পঢ়াওক। কংগ্ৰেছে কৈছে গুৰুৰ পৰামৰ্শ লৈ ৱাৰ ৰুমত বহি। তাৰমানে পাৰ্থক্যটো চাই লওক যে কংগ্ৰেছ কি আৰু বিজেপি কি। পাৰ্থক্যটো আপোনালোকে ইয়াতেই বুজি পাব।